Hey guys, welcome to my YouTube channel Tulika's World. To guys, ki khobor sobore? Akha korong sobe bhale ase. Mor he pase man deha ko bhal no hoy kiba olop jor jor lagi ase. Aro ela bajise 4ta moi japa ola chung daurba. So agote to koisung e moi ekedin olop daurar practice kori asung. Eni aro kiba olop man bhal lage. Ratipua abeli olop man olai gele bhal lage hei karneo aro dorba jai asung to guys kali rati mane sagolor theng ansil sari khan anate hei bar aro bhabilung kiu na chaloke olop banang to kosu anilung hei rati ratie kosu tuli anilung barir pare bari mane osorote aro amar bari khanor olop man khorgotor pas phale dia kosu ase henka kala kosu আমারি ফেলে দুধ কসু বলি গং কট কট বা কি কি কসু কয় সবে গম রে সবে বুঝি লবি আর মই হেৰি ফটো দিম বাৰু কেনকা কসু গাছতাল হেলা হেসিনি পাবি তো গায় কসুর কাঠাকে মই কইছিলং তো কেরাহি গত তেল উঠাই দিছং আর এই ফেলে পিয়াজ জালো এই কসু গো মিক্সার মেশিন বটি লৈছং আর ওই গো ভাল করে ধুইয়া সুবা দিয়া কিবা কিনি করিয়া নুনখিনি উঠাইয়া কাটি লৈছং আর ওই ফেলে এখিনি পিয়াজ আর নহরুর বটা আর ওই গো হল গুড় মরিচ যেটু ছাল হব আর ওই ফেলে এখিনি আদা এবার তেলখিনি গরম হলেকে বাচ্চাব লাগব আর এখানে আছে মাছর পেটু ভাতে দিয়া ভাজি সঙ্গে ভাল লাগে খায়া তুমিও খাবি তো এনেকে ঘরত বহুত ভাল লাগে ও এখানে মই মাছরখিনি ভিডিও করব পাহরছো পিঁয়াজ জালুকর উপর এখানে দিছ এবার দিম নিমক পাট অনুসারে নিমকখিনি দিলি হল আর আর কচু কবি এনেহে বেশি দেখছো এনে অলপ পাছত হেৰি হেমতিয়া যাব কচুখিনি পুরা মাংসর লগত মিলি যাব ইনকে খাই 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 পাইছে কবি তো মোক মই কিন্তু বহুত ভাল পাং খাবা দিম অলপ হালধি গাইজ আৰু খাই খাই মোৰ হেংকা কৰি এনেকৈ টানি দিয়ে থাকে কবিতো লালা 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 কৰি মই কিন্তু এনি টাইম এনেকৈয়ে থাকো লালা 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 কৰি এইবাৰ এতিয়া দিম ৰসুনৰ পিঁয়াজৰ বটাখিনি মই কিন্তু ভালেখিনি সময় ভাজিছোঁ দেই মাজতখিনি দুখা নাই যিহেতু তুমি বৰ হবি বুলি ভাব গম পাইছোঁ সেইকাৰণে মানে হেৰি কৰি দুখাই আছোঁ আৰু এবার দিন জিরা পাউডার জিরা পাউডার কমান দিলো ঢালি তারপরে জালু এগুলা কলে হব আমি কি করিং গিরিং গুড়া জালু অলপমান হৈ যাব খাজা খালি টুকুৰাজনী কাটি পাই থাকিম হয় নি এলাই নিজে গলি যাব আপোনালোকে দেখা পাবই একদম চিন চাপ নহয় যাব এইবাৰ দি খাবৰ পাছত কুকাৰত দিম উঠাই এইখিনি ভালকৈ ভাজা খাল গোটেইখিনি এইবাৰ কুকাৰত উঠিয়া দিম আৰু হৰা পাতে পাতে ফাগুন নামে এইয়া আমি কুকাৰত দিলোঁ এই গৰম পানী এইবাৰ ঢালিয়া দিলোঁ এইবাৰ এতিয়া অলপ কেইটামান চিটি মাৰি বা দিম কেইটামান মানে 5টা 6টা 5টা 6টা চিটি মৰাৰ পাছত আমাৰ ছাগল আৰু কচুৰ ঝাল ৰেডি হৈ যাব
তার মানে আমি খাবা পারিম আর নেকি কয় এবার যাং র সয় আর ময় কি করে আছে পড়াবা দিছু আমি কি করে আছে এলে ঘুমাইয়া আছে অল্প আগতে ছাইয়া হাতে ময় তোমাক ভয় খুয়াম হ্যাঁ ভয় হ্যাঁ মোক দেখা নাই তুমি কিন্তু ভয় খাইছে দজনে কি আহিল বুলি পড়াবা দিছো কি বা কৰি আছে আর এলে ঘুমাই আছিল অল্প আগতে বিরাট হয়েছে তার মানে আমি ভালখিনি টেস্ট করবার কারণে ময়ক মাতা হয়েছে হে প্রভু কি রিয়াকশন দিল ওই বেয়া লাগছে নাকি খাই নহয় তাই যে সরু ছোৱালী তাই জ্বলা লাগিছে জ্বলা বহুত জ্বলা দিছো ন সেইকাৰণে পানী খাব কৈছিলে নেকি আৰু লল মাংসৰ বাতিটো হাতত তুলি এইবাৰহে ক'ব কেনেকুৱা হৈছে ভাল হৈছেনে অঁ ভাল হৈছে বুলি কৈছে অঁ ধুনীয়া হৈছে বুলি কৈছে তো আহি পালোঁ দুনিয়াখন উল্টায়া মানে ডাউৰীয়া এইবাৰ আমি সন্ধিয়াৰ চাহৰ কাৰণে বানাম হেৰি কিবা কাণমুচুৰি পিঠা আৰু কাণমুচুৰি পিঠাকো অলপ আজি বেলেগ কৰি বানাম বুলি ভাবছোঁ গাখীৰে দিয়া কাণমুচুৰি পিঠাকো বানাম তো চ' তেনেহ'লে কাণমুচুৰি পিঠাকো আমাৰ লগত বানাবা যাওঁ আৰু কাৰ কাৰ ঘৰত এনেকৈ খাইছ কবি হা আৰু কেনেকুৱা লাগে খায়া কবি বানাবা ওলাইছোঁ পিঠা তাৰ কাৰণে এইখিনি পিঠাগুড়ি অলপ ভাজিয়া লৈছোঁ এইখিনি শুকাইছিলোঁ আজি মিক্সাৰ মেচিনত শুকাৰ পাছত ভাজিছোঁ আৰু এইখিনি হ'ল নাৰিকল নাৰিকলখিনি হেৰি সুবিধামতে চবেই কিমান মিঠা খায় সেই হিচাপে চেনিখিনি দি ল'লে হ'ল নহয়তে এইগিলাখনতো জানোকে আমি অসমীয়া মানুহ পাছে কাণমুচুৰি পিঠা হ নাম কিংকি ওলাল মই সেইবোৰ মানে চিন্তাৰ বিষয় হৈছে কাণমুচুৰি কাণ নিচিনা দেখি কাৰণে কি কাণমুচুৰি পিঠা কৰ নাম কাণমুচুৰি না বেলেগ কিবা কাৰণ আছে গাইজ কাবাই জানা যদি মোক প্লিজ কবি আৰু কোন কোন জেগাত কি কি নাম কয় মোক কমেণ্টত জানাবি খেলা ভাল লাগব ক'ত ক'ত কি কি কয় কাণমুচুৰি পিঠা কথক আমিতো কাণমুচুৰি পিঠা বুলিয়ে কওঁ চ' তেনেহ'লে আমি এইবাৰ পিঠাগিলাখন বনাব আৰম্ভ কৰোঁ ঠিক আছে এইবাৰ ভাজি লোৱা পিঠাগুড়িখিনি এইবাৰ হেৰি মঠিম আটাগিলাখন যেনেকৈ মঠোঁ সেনেকৈ মঠিলে হ'ল আৰু কিন্তু ঠিকছে পানী দিব নালাগে অলপ অলপ পানী দিয়া মঠি থাকিলে হ'ল মঠাগুড়িখিনি মঠি লোৱাৰ পাছত এইবাৰ আমি লাডু বল বনাই এনেকৈ অলপ অলপ বহলাই বহলাই দি থাকিম যাতে তাৰ মাজত আমি নাৰিকল আৰু চেনিৰ মিশ্ৰণখিনি সুমুৱাই দিব পাৰোঁ মই এতিয়াহে গম পালোঁ আজিহে গম পালোঁ যে চিঙৰাবিলাকৰ মাজত চব্জি কেনেকৈ সুমুৱাই দিয়ে গাইছ কথাটো কিন্তু চিন্তনীয় নেকি কয় এই আমাৰ পিঠা ৰেডি হৈ গ'ল ইয়াকে কয় কাণমুচুৰি পিঠা কৈ দিয়ক কাণ নিচিনাই দেখে কাৰণে কিজানি কাণমুচুৰি পিঠা কয় এই মই অলপ ষ্টাইল কৰি দি আছোঁ আৰু ষ্টাইল কৰি দিবা মন নগ'লে নিদিলে হ'ল নেকি ৰেডি হৈ গ'ল আমাৰ কাণমুচুৰি পিঠা ইয়াকে কওঁ আমি কাণমুচুৰি আৰু কাৰ কাই কি কি কৈছ কবিতা কমেণ্টত তো ইফালে গাখীৰ দিয়া কাণমুচুৰি পিঠা বনোৱাৰ কাৰণে ইফালে গাখীৰখিনি গৰম দিছোঁ আৰু ইফালে হ'ল তেলত ভাজিম অলপমান ইমানতো গাখীৰ নাপাম না অলপমানহে আছে গাখীৰ সেইকাৰণে মানে বাকীখিনি ভাজিম বুলি ভাবিছোঁ ইফালে আমাৰ পিঠা ৰেডি ৰেডি কেনেকুৱা লাগিছে আৰু ময়ে বনাইছে কোনখন পিঠা কোনখন এইখন নেকি উল্টাই চালেহে গম পাম অঁ আছে ফাৰ্ষ্ট টাইম বনাইছে আৰু তো আমি এইবাৰ ভাজিম তো গাইছ মই এইবাৰ গৰম গাখীৰ গোটত দিব ওলাইছোঁ ইলাইচি আৰু বাদাম আৰু অলপমান ইয়াত চেনি দিম চেনি কিন্তু অপশ্যনেল হয় দেই কোনোবাই নিদিলে নিদিবও পাৰে সেয়া নিজৰ লগত কথা কিন্তু গাখীৰখিনি মজাৰ হয় আৰু মজা নকঙে আৰু এইফালে আমাৰ হৈ আছে ভাজা কাণমুচুৰি ইফালে অলপমান
লৰাই দিম খটমট কৰি লাহে সব ফালে মিলি যাব আৰু নহলে তলত লাগি থাকিব না গাখীৰখিনি সেইকাৰণে অলপমান লৰাই দিয়াটো জৰুৰী তো ইয়াতে আমি এবাৰ পিঠা দিম এখন এখন কৰি তো এতিয়ালৈকে পিঠাখিনি দিয়া হ'লেকে মই অলপমান গানকে গিয়া নেকি যদি ভাল লাগে কবি দে মলৈ আই দুপাখিত মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পালো বতৰা কি যে বুকু ভৰা মন বননিত তুলিলে ধৰিয়া থেংক ইউ পিঠাখিনি দিয়া হোৱাৰ পাছত এইবাৰ অলপমান আমি ঢাকোন লগাই দিম লাহে ভাল কৰি সিজিব সবফালে নেকি কয় গাইজ এইয়া এবাৰ আৰু ওলটাই দিম ওলটাই দিয়াৰ পাছত আৰু ঢাকোন লগাই দিম আমাৰ পিঠা এবাৰ হৈ যাব আমাৰ গৰম গৰম পিঠা ইজ ৰেডি টু চাৰ্ভ আমি এতিয়া খাম কেনেকুৱা হৈছে জনাম বাৰু আমি খাব বহিছোঁ ক'ত কেনেকুৱা লাগছে খাই কওক টেষ্টি মই খাই চাওঁ অলপ কেনেকুৱা হৈছে নাকি সবে ঘৰত ট্ৰাই কৰি চাবি কেনেকুৱা লাগে খাই মোৰতো ভাল লাগছে খাই যেনিবা তো ঠিক আছে আমি খাই লওঁ বাই টাটা গুড ইভিনিং